মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক পুনৰবাৰ মোৰ এই বিগ বাৰ এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছো। আৰু আজি মই আলোচনা কৰিবলৈ ওলাইছো হায়াৰ ছেকেণ্ডাৰী প্ৰি ফাইনেল এক্সামিনেশ্যন 2021-22ৰ কমাৰ্চ ষ্ট্ৰীমৰ ফাইনেন্স ছাবজেক্টটোৰ চিলেবাছখন। আৰু এই চিলেবাছ ইয়াৰো একেই, এখন পেপাৰ থাকিব, 3 ঘণ্টা টাইম থাকিব আৰু ফুল মাৰ্কছ থাকিব 100। তো ইউনিট ৱাইজ ডিষ্ট্ৰিবিউচন অফ মাৰ্কছ এণ্ড কাৰ্চ কণ্টেণ্টছ কেনেদৰে থাকিব, ইউনিট ওৱানৰ পৰা আহিব কমাৰ্চিয়েল বেংকিং, ইউনিট ওৱানত আছে কমাৰ্চিয়েল বেংকিং ইন ইণ্ডিয়া, আৰু তাৰ পৰা কি কি আহিব গ্ৰ'থ অফ বেংকিং ইন ইণ্ডিয়া, প্ৰেচিডেন্সি বেংক, ইম্পেৰিয়েল বেংক, ষ্টেট বেংক অফ ইণ্ডিয়া এণ্ড আদাৰ বেংক, ক্লাছিফিকেশ্যন অফ বেংক, চিডিউল্ড এণ্ড নন চিডিউল্ড বেংক, প্ৰাইভেট এণ্ড পাব্লিক ছেক্টৰ বেংক, নেশ্যনেলাইজেশ্যন অফ বেংক এণ্ড ইটছ প্ৰগ্ৰেছ, লিড বেংক স্কিম, বেংকিং ছিষ্টেম, ব্ৰাঞ্চ বেংকিং ছিষ্টেম ভাৰ্চেছ ইউনিট বেংকিং, গ্ৰুপ বেংকিং ভাৰ্চেছ চেইন বেংকিং, আৰু ইয়াৰ পৰা টোটেল মাৰ্কছ আহিব 30 মাৰ্কছ। ইউনিট টু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া, Organization, Management of RBI, its functions, method of note issue, RBI as the controller of money and credit and banks, clearing functions of the RBI. Aru yar pra marks ahibo 20 marks. Unit 3, Financial Market, meaning and types of financial markets, money and capital market, foreign exchange market, definition of money market, features of Indian money market and capital market, stock exchange, functions of stock exchange, non-bank financial institution, meaning and features, আৰু ইয়াৰ পৰা আহিব total 25 marks. Unit 4, non-bank financial institutions, development banks, IFSI, IDBI, SFCI, NABARD, SI, DC, UTI, etc., LICI, GI, CI, and money market, mutual fund, international financial institutions, IBRD, IMF, IDA, IFC, ADB, etc., their meaning and purpose. আৰু ইয়াৰ পৰা টোটেল মাৰ্কছ আহিব 25 মাৰ্কছ। তো এইখিনি আছিলে ফাইনেন্সৰ চিলেবাছ। আৰু তোমালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছা, মোৰ চেনেলটো ছাপৰ্ট কৰা, ছাবস্ক্রাইব কৰিবা আৰু লাইক আৰু শ্বেয়াৰ কৰিবলৈ, মোৰ ভিডিঅ'বোৰ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা, যাতে তোমালোকৰ বন্ধু বান্ধৱী কোনোবা থাকিলেও তেওঁলোকেও মোৰ ভিডিঅ' চাই উপকৃত হয়। ধন্যবাদ।